দোস্ত কম্পিউটাৰ বুলি ক'লে এই মোবাইলটো এটা কম্পিউটাৰ ইয়াৰ ভিতৰতো CPU GPU RAM ষ্ট'ৰেজ চব আছে এইটো পকেট কম্পিউটাৰ বা ধৰক লেপটপটো এটা কম্পিউটাৰ কিন্তু ৰিয়েল কম্পিউটাৰৰ ফিলিংছটো আমি ডেস্কটপ কম্পিউটাৰত পাওঁনে নাপাওঁ যিবিলাক হেভি কাম যিবিলাক প্ৰফেশ্যনেল গেইমাৰ থাকে বা প্ৰগ্ৰেমিং কৰে বা ক্ৰিপ্ট'কাৰেঞ্চি মাইন কৰে এইবিলাকতো আৰু লেপটপত কৰিব নোৱাৰে বা অফিচতে আপুনিতো লেপটপত কাম কৰি থকা নেদেখে না ডেস্কটপ কিন্তু মোৰো এটা ডেস্কটপ কম্পিউটাৰ আছে বাৰু কিন্তু মোৰটো অলপ অজিবা ঘূৰিবা চাওক তো মানে মই এটা মনিটৰ কিনি আনিছোঁ আৰু মনিটৰটোৰ লগত মোৰ লেপটপটো কানেকশ্যন কৰি দিওঁ লেপটপটো বন্ধ কৰি এনেকুৱাকৈ এইডাল তাৰ সোমাই দিওঁ সিফালেৰে এইডাল তাৰ এইফালেৰে সোমাই দিওঁ গোটেই লেপটপটো মনিটৰত গুচি যায় এক্সট্ৰাকৈ মাউচ কীবৰ্ড লগাই থৈ দিছোঁ আৰু এনেকুৱাকৈ মোৰ এইটো চলি আছে চক চেণ্ডেল কিন্তু আপুনি যদি হেভি কাম কৰিব ইচ্ছা কৰে ধৰক গেইমাৰ হ'ব ইচ্ছা কৰে প্ৰফেশ্যনেল গেইমাৰ তো এই মালটোতো নহ'ব আৰু এটা কম্পিউটাৰ বনাব লাগিব আপুনি তাৰ হাৰ্ট মগজুবিলাক এক্সট্ৰাকৈ লগাই এটা পাৰ্চনেল কম্পিউটাৰ বুলি কয় পিচি এটা বনাব লাগিব তো এতিয়া এখন দোকানত যাম পিচি বনোৱা আৰু এটা পিচি বনাব লাগিলে কেনেকুৱা টকা লাগে চব কৈ আছোঁ তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আমি আহি পালোঁ গেইম অন ডাটামেশ্যন তো আহি পালোঁ GS ৰোডত থকা গেইম অন এইখন দোকান তো বলক চব সুধি চাওক কিমানমান দামৰ ভিতৰত ইহঁতে বনাব পাৰে স্পেচিয়েলি গেইমৰ কাৰণে বনায় লিখাও আছে চাওক গেইম অন ইয়াত এইবিলাক চাওক এনেকুৱা ডিজাইনৰ ইয়াত পিচি বনোৱা হয় সঁচাকৈ এইখন দুনিয়া বেলেগ যেনেকৈ ইচ্ছা তেনেকুৱা আপুনি বনাই ল'ব পাৰে আপোনাৰ কম্পিউটাৰটো চব সুধি আছোঁ আহক আৰু আমাৰ লগত কৌশিক ভাই আছে আজি কৌশিক ভাইয়ে বুজাই দিব যে এটা কম্পিউটাৰ বনাবলৈ মেইনলি কেনেকুৱা বস্তু চাব লাগে তো এক নাম্বাৰ CPU মানে প্ৰচেছৰ চাব লাগিব আপুনি যদি পিচি এটা এছেম্বল কৰিম বুলি ভাবিছে তো বৰ্তমান কম্পিউটাৰৰ ব্ৰেইন বা প্ৰচেছৰ বা CPU যিয়ে নকয় কিয় কি কোম্পানীৰ আহে ইন্টেল আৰু AMD আহে এই দুটা কোম্পানী আছে ওয়ার্ল্ডত তো প্ৰচেছৰ হয়তো ইন্টেল লগাব পাৰে নহয়তো AMD এতিয়া কি লগাব কেইটামান সফটওয়্যাৰ আপোনাৰ ইন্টেলত ভাল চলে কেইটামান সফটওয়্যাৰ AMDত ভাল চলে সো আমি কাষ্টমাৰৰ পৰা সুধি লওঁ কোনটো সফটওয়্যাৰ কাষ্টমাৰ সুধি ইউজ কৰিব অন এ ডেইলি বেচিছ তো যোনটো ভাল হ'ব আমি সেইটো কাষ্টমাৰক দিওঁ স্পেচিয়েলি গেইমৰ কাৰণে বৰ্তমান বনাই আছোঁ তো গেইমৰ কাৰণে ইন্টেল ভাল নে AMD ভাল গেমৰ কাৰণে কাৰেণ্টলি ইন্টেল ভাল কাৰণ ইন্টেলৰ নতুন যোনটো আহিছে এইটো মানে বহুতে বেছি ভাল বৰ্তমান ইন্টেলৰ সবচে হায়াৰ কি আছে এতিয়া ইন্টেলৰ সবতকৈ হাইয়েষ্ট আছে এইটোক i9 বুলি কয় i7ৰ ওপৰত হয় এইটো i9টো তো i9টো আপোনাৰ 12 জেনেৰেশ্যনৰ আহে এইটো সবতকৈ এতিয়ালৈকে হাই এণ্ড কনজিউমাৰত আছে তো প্ৰচেছৰটো এনেকুৱাকৈ আহিব এনেকুৱা বাক্সা তাত ইন্টেল লেখা থাকিব i3 i5 যি লাগে ওপৰত এইটো প্ৰচেছৰ কিন্তু খুলিব নোৱাৰি লগালেই খুলিব পাৰি তো মোৰ আগত থকা এই কম্পিউটাৰটোত আছে i7 চাওক i7 কিন্তু i7ৰ ওপৰত আছে i9 তাৰপিছত i5 আছে তাৰ তলত i5 আছে i3 আছে তো প্ৰচেছৰ হৈ গ'ল আমাৰ দাম চাম পিছত সুধি আছোঁ নেক্সট ইম্পৰ্টেণ্ট বস্তু মাদাৰ বৰ্ড এইখনেই মেইন মাল তাৰমানে কম্পিউটাৰ তাত মাদাৰ বৰ্ড মানে যিখন বৰ্ডৰ ওপৰত বাকী চব বস্তু ফিড হ'ব CPUয়ে হওক গ্ৰাফিক্স কাৰ্ডেই হওক সেইখনক মাদাৰ বৰ্ড বুলি কয় এতিয়া মাদাৰ বৰ্ড মেইনলি কি কোম্পানীৰ মানে আপোনালোকে ইয়াত বনাই বা কি কোম্পানীৰ থাকে মাদাৰ বৰ্ড মেইনলি আপোনাৰ বহুত ব্ৰেণ্ডছ আছে ৱৰ্ল্ডত আপোনাৰ গিগাবাইট আছে ফাৰ্ষ্টত তাৰপিছত Asus আছে MSI আছে এনেকুৱাকৈ বহুত আপোনাৰ 20-25টা কোম্পানী আছে আচ্ছা তো মাদাৰ বৰ্ডটো এনেকুৱা এটা বাকচত আহিব তো ভাই এখন মাদাৰ বৰ্ড মিনিমাম কিমান টকাৰ পৰা আৰম্ভ হয় কিমান টকালৈকে যায় পিচিৰ কাৰণে মানে পিচিৰ কাৰণে এটা মাদাৰবোৰ্ড আপোনাৰ 2000 পৰা ষ্টাৰ্টিং কৰি বেলি ৰ'ব 2000 টকাৰ পৰা এটা মাদাৰবোৰ্ড ষ্টাৰ্টিং হয় কিমান টকালৈকে যায় 2 লাখ 2.5 লাখ টকালৈকে যায় এটা মাদাৰবোৰ্ড আপোনালোকৰ ইয়াতে পায় আচ্ছা তো প্ৰায় 3 লাখ টকালৈকে এটা অনলি মাদাৰবোৰ্ড যাব পাৰে আৰু যদি CPUৰ কথা কওঁ সবচে কম দামী কিমান হয় কিমানৰ সবচে কম দামী CPU আপোনাৰ ধৰক 1500 পৰা 2000 টকাত পায় 1500 টকাটো পাব আপুনি ইন্টেলৰ i3 পাব চাগে এইটো i3 আহিব আপোনাৰ আৰু সবচে দামীটো i9 হ'লে সবতকৈ i9ত ওপৰেও আছে এটা এইটো জিঅন এইটো চাৰ্ভাৰ যে আমাৰ যে গুগলত যে ইউজ কৰে এইটো জিঅনটো ইউজ কৰে সেইটো আপোনাৰ জিঅন আপোনাৰ 1.5 লাখ লগালৈকে হয় এটা পইচা বৰ্তমান আপোনালোকৰ ইয়াত থকা i9 লগাব লাগে হ'লে কিমান টকা i9 লগাব গ'লে ইয়াতে 54,000 পৰিব আপোনাৰ এই CPUটোৰ দাম 54,000 rupees তো গম পালে এই দুটা এতিয়া 3 নম্বৰ আৰু কি বস্তু লাগে এটা CPU বনাবলৈ RAM লাগে ৰেণ্ডম এক্সেছ মেমৰি আৰু এইটো হৈ গ'ল এটা কম দামী RAM নৰ্মেল RAM আৰু এইটো লাইটৰ লগত RAM এই যে লাইট লাগি আছে মানে এইকেইটা RAM মানে ৰেমৰ দুটা ভাগ আছে এতিয়া 3 ভাগ হ'ল আগতে দুটা ভাগ আছিলে
আৰু মানে ৰেমটো বেচিকেলি ডিপেণ্ড কৰে আপোনাৰ চিপিউটোৰ ওপৰত যিমান পুৰণি চিপিউ পুৰণি কম স্পীডৰ ৰেম লাগিছিলে এতিয়া নতুন চিপিউ আপোনাৰ নতুন DDR4 ৰেম আহিছে আমাৰ মোবাইলতে DDR4 চলি আছে কাৰণ এইটো নতুন জেনেৰেশ্যন এটা ৰেম যি বৰ্তমান তিনিটা ভাগ নে দুটা ভাগ আছে কি আছে এতিয়া তিনিটা ভাগ আছে আপোনাৰ দাদা এতিয়া হ'ল DDR3 আছে এটা DDR4 আছে এটা DDR5 আছে এটা এইকেইটা কাৰেণ্টলি চলি আছে মাৰ্কেটত এইকেইটা তো যদি নৰ্মেল লগোৱা যায় DDR3 লগোৱা যাব DDR4 লগোৱা যায় DDR3 টো অলপ পুৰণি হৈ গ'ল এতিয়া কাৰণ আগৰ মেচিনকো ছাপোৰ্ট দিব লাগিব আমাৰ তো DDR3 টো আছে মাৰ্কেটত এতিয়া তো ৰেমৰ কেনেকুৱা কোম্পানী থাকে মাৰ্কেটত ৰেমৰো এনেকুৱাই আছে মাদাৰবোৰ্ড নিচিনা কোম্পানী আছে বহুত মাদাৰবোৰ্ড কোম্পানী ৰেমো বনায় এনেকুৱা আপোনাৰ বহুত 15টা 20টা এনেকুৱা কোম্পানী আছে মেইন যোনে ৰেম বনায় তো 1200 টকাৰ পৰা এখন ৰেম আৰম্ভ হয় আৰু কিমান টকালৈকে ৰেম যাব পাৰে ভালকে লগালে ৰেম আপুনি যিমান ইচ্ছা আপোনাৰ মেচিনৰ যিমান কেপাচিটি থাকে ইমানলৈকে এক্সটেণ্ড কৰিব পাৰে ৰেমৰ একো মানে ভেলু নাই আপুনি এনেকুৱা মেচিন আছে যে 2 TB ৰেম লগোৱা মেচিন আছে তো মানুহে যিমান ইচ্ছা ৰেম লগাব পাৰে যেতিয়ালৈকে তাৰ চিষ্টেমত কেপাচিটি আছে এনে নৰ্মেল যদি পিচি এটা বনোৱা যায় তাত মানে কিমান মান জিবি ৰেম থাকে তাতে 16 GB পৰা 32 GB more than enough হয় 30 GB 32 GB more than enough 32 GB তো একটা হাই এন্ডত হয় 16 GB ও এনাফ 32 GB এখন ৰেম যদি লগোৱা যায় DDR5 কিমান টকা পৰিব 32 GB DDR5 ৰেমৰ দাম হৈছে 30000 টকা 30000 টকা ৰেমত গুচি গ'ল পুৰা হাই ফাই কম্পিউটাৰ বনাই আছো তো মানে কি সব হ্যাক কৰি ফেলাম এইটো কম্পিউটাৰ আমাৰ চলি আছে মানে বনাই আছো তো CPU হৈ গ'ল মাদাৰবোৰ্ড হৈ গ'ল ৰেম হৈ গ'ল নেক্সট 4 নম্বৰ বস্তু কি লাগে ভাই আমাক 4 নম্বৰ বস্তু ষ্ট'ৰেজ বা যাক আমি মেমৰি বুলি কওঁ তো ষ্ট'ৰেজৰো দুটা ভাগ আছে হ্যাঁ আগতে আছিল হার্ড ডিস্ক বুলি আমি কৈছিল HDD যোনটো নরমালি আমি জানো যে 1 TB 2 TB HDD হার্ড ডিস্ক যেটা আহে কম্পিউটার এটো স্যার এটা আৰু এটা বস্তু আছে এটা নতুন কে এটা যদি কম্পিউটার কিনে এটো দৰকাৰী একদম কম্পিউটার ফাস্ট চলিব কাৰণে ৰেমত কৈ বেছি দৰকাৰী এটো হল SSD এর ফুল মিনিং কি আছিল সলিড স্টেট ড্রাইভ SSD ফুল ফর্ম আৰু HDD হার্ড ডিস্ক ড্রাইভ আচ্ছা তো আজিকালি মানে এইটো নলগাই এইটো লগাই দুটাই লগাব পাৰে আপুনি এটো অবভিয়াসলি এটো ফুল লগাব পাৰে বা দুটা একেলগতে লগাব পাৰে এনেকুৱা অপশন থাকে তো এনেকে যে কয় যে মোৰ কম্পিউটাৰটোত SSD আছে মানে হাৰ্ড ডিস্কতকে বেছি ফাস্টেষ্ট মেমৰি আছে অলমোস্ট 5 টাইমছ ফাস্টাৰ দেন হাৰ্ড ডিস্ক তো আজিকালি মানে HDD টো পুৰণা হৈ গ'ল সকলোৱে SSD লগায় তো SSD যদি লগোৱা যায় কিমান টকা পৰিব ভাল SSD যদি সিস্টেমৰ কাৰণে যে ভাল SSD লগায় আপোনাৰ SSD এটা প্ৰাইস কমিছে আগতে বহুত হাই আছিল যে নতুন হৈছে এটা 5000 rupees SSD এটা আহি যায় তো 512 GB তো এটা কম্পিউটাৰত নরমাল PC এটা বনালে কিমান মান GB মেমৰি লোৱা ভাল বুলি ভাবো নরমাল মেচিন যদি আপুনি কামৰ কাৰণে লৈছে তে আপোনাৰ 256 GB more than enough হয় আপোনাৰ কাৰণে কাৰণ তাতে অকল আপোনাৰ উইন্ডোজ টো থাকিব বা অপাৰেটিং সিস্টেম যোনটো ইউজ কৰে আপুনি বা ম্যাক যদি ইউজ কৰে এটো আপোনাৰ অপাৰেটিং সিস্টেম আৰু প্ৰগ্ৰাম চাহিবৰ কাৰণে ভাল যদি বেছি ফাইল আৰু বেছি ফাইল যদি লাগে তো 512 GB পৰা আৰম্ভ কৰি আপুনি যিমান ওপৰত যাব পাৰে SSD 100 TB 200 TB লৈকে মানে ভৰাব পৰা যায় তো এইখিনি হৈ গ'ল নেকি এটা কম্পিউটাৰ আৰু বহুত কম্পোনেন্ট আছে আৰু কি লাগিব নেক্সট 4 নম্বৰ 5 নম্বৰ ভিডিওটো চাই থাকক দেই কাৰণ এইটো ভিডিওৰ দ্বাৰা আপোনালোকে এটা কম্পিউটাৰ বনাবলৈ কেনেকুৱা কি লাগে বা এটা ওভাৰঅল আইডিয়া পাব আপোনাক ঠগাব নোৱাৰে আৰু এটা জেনেৰেল নলেজ বা এই দোকানখনত আহিলে বা যিকোনো দোকানত আহিলে পিচি বনাবলৈ আপুনি গম পাব যে এইখিনি লেখে নেক্সট আমাক লাগে SMPS গোটেই কম্পিউটাৰটোক এই SMPS এ পাৱাৰ দিব এইটো SMPS টো লগোৱা আছে এইটো এইটো লিখা আছে 850 ইয়াৰ পৰা ওয়্যাৰ ওলাইছে সব কানেক্ট হৈছে সবতে আচ্ছা তো চাৰিটা বস্তু আমি লগালো নেক্সট আৰু কি ইম্পৰ্টেন্ট আছে নেক্সট সবতকে ইম্পৰ্টেন্ট বস্তু আছে এটা আপুনি ঠাণ্ডা কেনে কৰিব বস্তুটো কাৰণ বস্তুটো চলি আছে এটা এটা মেচিন হয় গাড়ী আমি চলি ইঞ্জিনটো ঠাণ্ডা মানে ৰেডিয়েটৰ থাকে তো আমাৰ সেম হয় এটা বস্তুৰ কনসেপ্টটো একে ইঞ্জিন এটা এটো এনেকুৱা ভাবিলক এটো ঠাণ্ডা কৰিব লাগিব তো কুলিংটো মেইন আহি গল তাতে তো আৰু ঠাণ্ডা কৰিবলৈ অনলি ফেন লগালে নহব যেহেতু এটা হাই ফাই পিচি এটো এটা লিকুইড কুলিং ব্যৱহাৰ কৰিব লাগিব তো এই যেটো দেখিছে ৰাউন্ড এইটো হৈছে এটা পাম্প এই পাম্পটোই এই কুলেন্ট আছে এটা লিকুইড আছে এই লিকুইডটোক গোটেই চাৰিওফালে মানে ঘূৰাই আছে মানে মেইনলি প্ৰচেছৰটো চাৰিওফালে ঘূৰাই আছে প্ৰচেছৰটো চাৰিওফালে ঘূৰাই আছে আৰু তাৰ উপৰিও ওপৰত ফেন আছে চাওক এনেকৈ গোটেই মেচিনটো ঠাণ্ডা হৈ আছে এইটো কি লিকুইড কুলিং বুলি কয় লিকুইড কুলিং বুলি কয় এইটো ভিতৰত কাৰণ এটা লিকুইড আছে কুলেন্ট আছে এইটো কয় তো হৈ গ'ল আমাৰ কম্পিউটাৰ ঠাণ্ডা নেক্সট সবতকে ইম্পৰ্টেন্ট যোনটো আপুনি বহুতে এতিয়া ট্ৰেন্ডিং হৈছে বস্তুটো গেমিং কৰে তো গেমিংৰ কাৰণে অলপ অবভিয়াসলি হাই এন্ড গ্ৰাফিক্স লাগিব তো গ্ৰাফিক্সৰ কামৰ কাৰণে মেইনলি হল এটা বস্তু আছে এইটো নাম হল গ্ৰাফিক্স কাৰ্ড মানে আমাৰ প্ৰচেছৰত গ্ৰাফিক্স কাৰ্ড নাথাকে ভিতৰত প্ৰচেছৰত থাকে প্ৰচেছৰটো ইমান ষ্ট্ৰং নহয় যোনটো প্ৰচেছৰত থাকে এই কাৰণে কোম্পানীয়ে বেলেগকে এটা গ্ৰাফিক্স কাৰ্ড বনায় যোনটো নিজৰ
তাৰ ৰেম আছে আৰু গ্ৰাফিক্স কাৰ্ড বহুত কোৱালিটিৰ আহে এইটো এটা গিগাবাইটৰ গ্ৰাফিক্স কাৰ্ড মই দেখাই দিছোঁ আৰু এই গ্ৰাফিক্স কাৰ্ডটোৰ নিজা ফেন আছে নিজা ৰেম আছে গ্ৰাফিক্স কাৰ্ডটোৰ নিজা কুলিং চিষ্টেম আছে নিজৰ কুলিং চিষ্টেম আছে তিনিটা ফেন দেখা পাইছা অলৰেডি মানে কম্পিউটাৰটো কি বিশ্বাস নকৰে আৰু কম্পিউটাৰ থাকক নাথাকক কি নিজে নাই গ্ৰাফিক্স কাৰ্ডটো বহুত হাই এণ্ড নিজৰ কুলিং তাৰ লাগিব সদায় যোনটো কম্পিউটাৰ নিজৰ ফুল পাৰফৰ্মেন্স দিব নিজৰ কুলিং এটা লাগিব বেলেগকে আচ্ছা আচ্ছা গ্ৰাফিক্স কাৰ্ড চবতকৈ কম দামী আৰু 2-3 হাজাৰ টকা ষ্টাৰ্ট কৰি মেলি আপোনাৰ 2.5 লাখ টকালৈকে আছে 2.5 লাখলৈকে 2.5 লাখ টকালৈকে আছে তো এইটো কম্পিউটাৰত কিমান মানৰ ভৰোৱা আছে ইয়াতে আপোনাৰ 60,000 ভৰোৱা আছে তো 60 60,000 টকাৰ গ্ৰাফিক্স কাৰ্ড তো এইখিনি আছিল অভাৰঅল নলেজ এতিয়া কিমান টকাৰ ভিতৰত আপুনি এটা পিচি বনাব পাৰিব ল'ব আৰু আছে গোটেই মেখনত এটা ঘন নালাগিব বাকচ এইটো ঘৰটোৱে মেইন কাৰণ আমি নিজে ঘৰত থাকো তো তাৰ পৰা বচাব লাগিব নিজকে তো এইবিলাক হৈ গ'ল ঘৰ যোনটো ঘৰ আপোনাৰ ভাল লাগে সেইটো লৈ লওক ভিতৰত বস্তুবিলাক ভৰাই লওক যিকোনো ঘৰত যিকোনো ফিটিং কৰিব পাৰিনে নাই এইটোৰ ওপৰত মেটাৰ কৰে কনফিগাৰেশ্যনৰ ওপৰত চব বহুত মানুহৰ বহুত ৰকমৰ দৰকাৰ পৰে বহুতৰ লাগে সৰু কেবিনেট সৰু ঘৰ কাৰ লাগে ডাঙৰ ঘৰ এনেকুৱা টাইপৰ চিষ্টেম এইটোত যদি খুব হাই সবচে হাই বিলাক এইটো ভৰাব পৰা যাবনে এইটোত আপোনাৰ ল'ৰ পৰা মিডিয়ামটো ভৰাব পাৰিব হাইৰ কাৰণে এইটো লাগিব আচ্ছা তাৰ মানে কথা আছে আপোনাৰ পছন্দ মতে এটা দিলে নহ'ব কোনটোখিনিৰ লগত কোনটো মিলে এইটো কথা আছে কিন্তু সবচে মোৰ এই কেবিনেটটো ভাল লাগিছে কেবিনেট গেল চব কেবিনেট বুলি কয় এইটোক আৰু নেক্সট লাগিব আমাক মনিটৰ মাউচ কিবোৰ্ড ইত্যাদি আৰু আছে বহুত কিবা মনিটৰ বিভিন্ন প্ৰকাৰৰ পায় মই স্পেচিয়েলি গেমৰ কাৰণে সুধিছোঁ গেমৰ কাৰণে এনেকুৱা বেকাৰ মনিটৰ ভাল নেকি গোটেইখিনি কাষ্টমাৰ আপোনালোকৰ ইচ্ছাৰ ওপৰত কথা আছে বহুতে এনেকৈ কাৰ্ভ লৈ ভাল পায় কাৰণ কাৰ্ভটো কেনেকৈ আমাৰ চকুৰটো চাব চকুৰ যোনটো ওপৰ পাৰ্টটো এইটো কাৰ্ভ হয় সেইটোৰ লগত কাৰ্ভটো মিলোৱা থাকে তো মিলাই দিলে আপুনি কমফৰ্ট পায় এইটো কাৰ্ভটোত বহুতে কাৰ্ভ লৈ ভাল পায় বহুতে আগৰ দিনৰ নিচিনা ফ্লেট লৈ ভাল পায় কিন্তু দুটা ফিচাৰ দুটা ইকুৱেলি আপুনি পাব দুটাতে কাৰ্ভটোতে একে ফিচাৰ পাব ফ্লেটতে একে ফিচাৰ পাব আপোনালোকৰ ইয়াত সবচে কম দামী মনিটৰ কিমানৰ পৰা আৰম্ভ হয় কিমানলৈকে যায় কম দামী মনিটৰটো চাওক দাদা আপোনাৰ 15 ইঞ্চৰ পৰা ষ্টাৰ্ট হয় এইটো 3,000 টকাৰ পৰা ষ্টাৰ্ট হয় আৰু মনিটৰ লাগিলে আমি 1.5 লাখ টকালৈকে মনিটৰ দিব পাৰোঁ কিন্তু মনিটৰৰ জায়গাত টিভি নলগাব দিয়ক কাৰণ টিভি লগালে তাত মানে কি হয় ৰিফ্ৰেছ ৰেটত কমি যায় ৰিফ্ৰেছ ৰেটটো টিভিৰ কম থাকে আৰু মনিটৰ বেছি থাকে আৰু ৰেছপন্স টাইমটো মনিটৰ কম ইমান কম ৰেছপন্স টাইম ইমান ভাল আপোনাৰ কাৰণে আচ্ছা তো বহুতে ভাবে কি কম দামতে টিভি পাইছোঁ টিভি এটা লগাই দিওঁ সেইটো কৰিলে নহ'ব মানে তাৰপিছত মাউচ অনলি সেইটো মাউচ নহয় বিভিন্ন কামত বিভিন্ন মাউচ এই মাউচটো এডিটিং কৰা মানুহবিলাকে বেছিভাগ ব্যৱহাৰ কৰে গেমিঙৰ কাৰণে আৰু বেলেগ টাইপৰ মাউচ থাকে এই মাউচটোৰ দাম 10,000 টকা 200-300-100 টকাৰো পাই চাগে ফুটপাথত 100 টকাৰ পৰা মাউচ আৰম্ভ হৈ পিনে 10,000 20,000 30,000লৈকে যায় ইয়াত আপুনি 10,000লৈকে মাউচ পাব তো মই জ্ঞানখিনি দি দিলোঁ আপোনালোকক এনেকুৱাকৈ আপুনি এইখন দোকানত এটা মানে কম্পিউটাৰ এটা বনাই ল'ব পাৰে এতিয়া সবচে কম কিমান টকাৰ পৰা আপোনালোকে এটা CPU বনাই দিব পাৰে সবতকৈ কম আপুনি আমি 12,000 টকাৰ পৰা 15,000 টকালৈকে বনাই দিব পাৰোঁ সবচে কম আৰু সবচে বেছিটো 5,00,000-6 লাখৰ পৰা আৰামছে বনাইছোঁ এভেইলেবল ডেলিভাৰীও কৰিছোঁ গোটেই অসমৰ মানুহে লৈ আছে আমাৰ আচ্ছা আৰু কিছুমান বস্তু আছে কম্পিউটাৰৰ লগত এইটো চাওক এইটো ষ্টিয়াৰিং হয় মই দেখাই দিছোঁ তো গেমাৰ্ছবিলাকে ব্যৱহাৰ কৰে এইবিলাক ক্লাছ আছে ৰেচ আছে এক্সিলেটৰ আছে এইবিলাক ব্যৱহাৰ কৰি গেম খেলিব পাৰে তাৰপিছত কীবোৰ্ডৰ কথা কোৱাই নহ'ল এই ভিডিঅ'টোত কীবোৰ্ডৰ কথা বাৰু পিছত কম কেতিয়াবা যদি সম্ভৱ আৰু এটা বস্তু আপুনি কম্পিউটাৰ বনালে কিন্তু যদি এখন প্লাষ্টিকৰ চেয়াৰত বহে কম্পিউটাৰটোকে ইনচাল্ট দিয়া যেন কথা এটা তো আপুনি এটা গেমিং চেয়াৰ এখন এনেকুৱা এইবিলাক গেমিং চেয়াৰ বুলি কয় জানেই এইবিলাক গেমিং চেয়াৰত এনেকুৱা বহি পিনে কঁকালৰ বিক নহয় আপুনি এনেকৈ সেই কৰিব পাৰে তো সকলোখিনি ইয়াত মানে কৰা হয় তো নৰ্থ ইষ্টৰ এইখন এখন প্ৰথম এনেকুৱা ষ্ট'ৰ যিখন ষ্ট'ৰত স্পেচিয়েলি গেমৰ ওপৰত কম্পিউটাৰ বনোৱা হয় বা হাই এণ্ড যিবিলাক পিচি থাকে আপুনি ক্ৰিপ্টো মাইনিং কৰে বা ৱৰ্ক ফ্ৰম হোম কৰে হাই কিবা কেনেকুৱা ইয়াত বনোৱা হয় আৰু সকলোখিনি কথা বুজাই দিলোৱে যিসকলে এটা কম্পিউটাৰ বনাব বিচাৰে নলেজখিনি নাছিল যে কেনেকুৱা কি লগাব কিমান ৰেম লগাব কি প্ৰচেছৰ পায় ক'ত কি কৰে সকলোখিনি কথা বুজাই দিলোঁ আপোনালোকে যদি বনাব বিচাৰে ইয়াত আহি বনাব পাৰে এই দোকানখনৰ সম্পূৰ্ণ ডিটেইলছ ডেছক্ৰিপশ্যনত আছে ফোন নাম্বাৰ ফোন কৰি সুধিব পাৰে